নমস্কাৰ বন্ধুসকল, স্বাগতম জনাইছো সেউজপুৰডেকা ইউটিউব চেনেললৈ। আৰু আপোনালোক ভালে আছে নিশ্চয়, ভালে থাকক। সো আহকচোন আজিৰে ভিডিঅটো আৰম্ভ কৰোঁ। এয়া হৈছে আমাৰ ৰেল লাইন, আৰু এইফালে আছে মানুহ, আছে ৰেল লাইন ইপাৰে ইপাৰে মানুহ আছে। আৰু আৰু এয়া চাওক, এইফালে ঘৰ আছে, এইফালে ঘৰ আছে। এয়াই আৰু আমাৰ সেউজপুৰৰ ফালে থকা ৰেল লাইন। এয়া চাওক, আপোনালোকে কৈছিলোঁ সেউজপুৰ যিখন পথাৰ, পথাৰখন মানে এইখনে আচলতে পথাৰ, তেনেকুৱা ডাঙৰ পথাৰ নহয়। মানে আগতে সকলো ৰাইজে মিলি মানে মাছ ধৰে, আগতে ধৰক জাল মাৰে, বৰশী বায়। আৰু এতিয়া মানে তেনেকুৱা চিটুৱেশ্যনটো নাই ইয়াত। আৰু এতিয়া সকলোবিলাক মানে কচুৱনি আৰু মেটেকাৰ ভৰি আছে, চ' ইয়াত মানে এতিয়া ইউজ নকৰা হ'ল। এনেকৈ আবেলিপুৰত আহি খুব ফুৰি ভাল লাগে ৰেল নপৰি। ৰেল লাইনটোৰ আগলৈ এটা টাৰ্ণিং আছে, আৰু টাৰ্ণিংটোতে আপোনাৰ এখন গাঁও আছে, আতলীয়া গাঁও। আৰু আতলীয়া গাঁওখনৰ এখন হৈছে, আতলীয়া গাঁওখনৰ এখন পথাৰ, আৰু পথাৰখন বহুত ডাঙৰ পথাৰ। আৰু এতিয়া বাৰু আপোনাৰ মেটেকা কচু হৈ আছে। আৰু আতলীয়া গাঁৱৰ যিখন আপোনালোকে এখন পথাৰ দেখিছে, এইখনো বহুত ডাঙৰ পথাৰ। আৰু ইয়াৰ পথাৰত দেখিছে কিমান ডাঙৰ ডাঙৰ আপোনাৰ ইয়াৰ বিল্ডিং ঘৰ বনাইছে, ঘৰ বহুত পকা ঘৰ হৈছে। মানে কি হ'ল, আচলতে আমি এখন পথাৰত আগতে আমি আতলীয়া গাঁৱৰ ল'ৰা, সেউজপুৰৰ যিবোৰ ল'ৰা আছিল, আৰু ৰেলৱে দাঁতিকাষৰীয়া যিবোৰ ল'ৰা আছিল, সেইবোৰ ল'ৰা আমি মিলি ইয়াত আমি ফুটবল খেলোঁ, আপোনাৰ ক্ৰিকেট খেল খেলোঁ। চ' এতিয়া খেলিব নোৱাৰা হ'লোঁ, আৰু ইয়াত বহুত ঠাইৰ অভাৱ হ'ল, আৰু বহুত নতুন নতুন মানুহে ইয়াত ঘৰ বনাইছে। চ' ইয়াত মানে একো খেলিব নোৱাৰা হ'লোঁ, আৰু খেলিব নোৱাৰা ফলতে আৰু পথাৰখনত গোটেই ঘাঁহ বন গজি গ'ল। আৰু ইয়াত মেটেকা দেখিছে, মেটেকা ভৰি আছে, আৰু ইয়াত গছনি গোটেইখন ভৰি পৰিছে। চ' এনেকুৱাই এইটো মানে পথাৰখন এনেকুৱা পৰিস্থিতি হৈছে। এইফালে আছে বহুত কেইঘৰ মানুহ, এয়া হৈছে আতলা গাঁও এলেকা, আতলা গাঁও যিখন আছে আপোনাৰ, এইফালে পৰা আহি আতলা গাঁও এনেকৈ খোজকাঢ়ি খোজকাঢ়ি আহি আছোঁ, আপোনালোকক দেখুৱাই আছোঁ। উফ, কি চেঁচা পানী! ভৰিখন অলপমান তিয়াই ল'লোঁ, এতিয়া যাম এতিয়া আগলৈ। আৰু এয়াই হৈছে আতলীয়া গাঁৱৰ ডাঙৰ পথাৰখন, আৰু এইখন পথাৰতে আমি বহুতো খেল ধেমালি কৰিলোঁ, আৰু সেই দিনৰে খেল ধেমালি আৰু এতিয়া পাবলৈ নাই। আপোনালোকে কৈছিলোঁ আগলৈ এটা টাৰ্ণিং আছে, আৰু এই টাৰ্ণিংটো এইটোৱেই, আৰু এইটো চব টাৰ্ণিংটো, আৰু এই টাৰ্ণিংটোত একেবাৰে আপোনাৰ এয়া আপোনাৰ ৰেল আহিছে। এই টাৰ্ণিংটোতে আপোনাৰ যোৰহাটৰ ৰেলৱে ষ্টেচন পায়গৈ, আৰু এই টাৰ্ণিঙত এই দেখিছে মানুহ যে পাৰ, মানুহ যি পাৰ হৈছে। আৰু এইফালে আপোনাৰ বঙালপুখুৰী যায়গৈ, আৰু এইফালে যায় আপোনাৰ সোঁফালে যাব বঙালপুখুৰী, আৰু বাওঁফালে যাব আতলীয়া গাঁও। আৰু আতলীয়া গাঁও এইয়া এইফালে বাওঁফালে গৈছে আতলীয়া গাঁৱলৈ, আৰু সোঁফালে যায় বঙালপুখুৰী, বঙালপুখুৰীলৈকে। আৰু ইয়াত দেখিছে বঙালপুখুৰী যিটো ৰাস্তা, এইফালে বঙালপুখুৰী ৰেল আহিছে সন্ধিয়া ৰেল। Thank you.
আছো আৰু আশা কৰো আপোনালোকে আজি মোৰ এই ব্লগ ভিডিওটো চাই ভাল পালে সো লাইক কৰিব কমেন্ট কৰিব শেয়ার কৰিব আৰু সাবস্ক্রাইব কৰিব না পাইব মোৰ ইউটিউবৰ সেউজপুৰডেকা চেনেলটি সো আজি লৈ ইমানেই আছিল এই ভিডিওটো সো আকৌ নেক্সট ভিডিওত আপোনালোকক লগ পাম সো বাই বাই থ্যাংক ইউ